আপোনাৰ মোবাইল ফোনটোতো এনেকুৱা ধৰণৰ নটিফিকেশ্যন আৰু এনেকুৱা ধৰণৰ পপআপ এৰে আহি মোবাইলটো কিবা জাবৰ নিচিনা কৰি থাকে নেকি? বহুতো বেয়া বেয়া নটিফিকেশ্যন আহে, বহুতো বেয়া বেয়া পপআপ এড কেতিয়াবা আহে, যিবোৰে নেকি আপোনাৰ মোবাইল ফোনটো যদি বেলেগ কেতিয়াবা কোনোবাই লয় তেওঁ ভাবিব কিনো মোবাইলটো কি কৰি ৰাখিছে। গতিকে আজি আপোনালোকক এই ভিডিঅ'টোত জনাম যে কেনেকৈ আপোনালোকে এনেকুৱা ধৰণৰ বেয়া বেয়া নটিফিকেশ্যন বা যিবোৰ পপআপ এড আহে সেই পপআপ এডবোৰ আপোনাৰ মোবাইল ফোনৰ পৰা নাইকিয়া কৰিব পাৰিব অতি সহজ উপায়ে। কেৱল আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব, ষ্টেপ বাই ষ্টেপ আটাইখিনি যিখিনি কম সেইখিনি আপুনি মোবাইলত কৰিলেই আটাইখিনি হৈ যাব। মই চিত্ৰৰঞ্জনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এই ডিজিটেল সহায় ইউটিউব ফেমিলিলৈ। এনেধৰণৰ ভিডিঅ' আৰু যদি আপুনি সদায় পাই থাকিব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে ভিডিঅ'টো যদি আপোনাৰ ভাল লাগে এটা লাইক কৰিব আৰু তলত আপোনালোকে কমেন্ট কৰি জনাই দিয়ক যে আপোনালোকৰ মোবাইল ফোনত এনেকুৱা ধৰণৰ পপআপ এড নাইবা নটিফিকেশ্যন যিবোৰ হয় যিবোৰ নেকি বহুতেই বেয়া বেয়া তেনেকুৱা ধৰণৰ আহি থাকে নেকি? সাধাৰণতে এনেকুৱা ধৰণৰ যিবোৰ পপআপ এড নাইবা যিবোৰ নটিফিকেশ্যন আহে, নটিফিকেশ্যনৰ কথা মই আপোনালোকক কৈছোঁ যে যিবোৰ এনেকুৱা বহুতো এপ্লিকেশ্যন থাকে সেই এপ্লিকেশ্যনবোৰে এই পপআপ এডবোৰ বেছিকৈ দি থাকে। যেনে ধৰক আপুনি UC ব্ৰাউজাৰ কথাই কওক, UC ব্ৰাউজাৰ এটা মানে এক্সপাৰ্ট বুলি ক'ব পাৰি, তেনেকুৱা ধৰণৰ বহুত আছে, ভিডমেট আছে, এনেকুৱা ধৰণৰ বহুতকেইটা এপ্লিকেশ্যন আছে যিকেইটা এপ্লিকেশ্যনে আপোনাক নটিফিকেশ্যন বহুত বেছি দি থাকে। তাৰ বাহিৰে বহুতো এনেকুৱা পপআপ এড আপোনালোকে পায় যিবোৰ নেকি যেতিয়া আপুনি কিছুমান এনেকুৱা এক্সটাৰ্নেল যিবোৰ নেকি থাৰ্ড পাৰ্টি ৱেবছাইট কিছুমানলৈকে যায়, কেতিয়াবা বহুতো এনেকুৱা পৰ্ণ ৱেবছাইট গ'লেও তাতো আপুনি বহুতো পপআপ এড দেখিবলৈ পোৱা যায়। গতিকে যদি আপুনি একদম জেনুইন ৱেবছাইট যদি ভিজিট কৰে তেনেহ'লে পপআপ এডবোৰ আপুনি সাধাৰণতে নেদেখে বা নটিফিকেশ্যনবোৰো আপোনালোকৰ নহা হয়। গতিকে আপোনালোকে মন কৰিব লাগিব যে আপোনাৰ মোবাইল ফোনটোত সাধাৰণতে যিটো ক্ৰম আছে ক্ৰমতেই বেছিভাগ নটিফিকেশ্যন আহে। তাৰ উপৰিও আপোনাৰ মোবাইল ফোনটোত যোনকেইটা নেকি এপ্লিকেশ্যনে আটাইতকৈ বেছি নটিফিকেশ্যন দি আছে সেই এপ্লিকেশ্যনকেইটাৰ নটিফিকেশ্যন যদি আপুনি অফ কৰিব বিচাৰে তেনেহ'লে আপুনি মোবাইলত যেতিয়াই নটিফিকেশ্যন এটা আহিব অহাৰ লগে লগে সেই নটিফিকেশ্যনটোত এনেকৈ ছিলেক্ট কৰিব, ছিলেক্ট কৰি ধৰি থাকিব। ধৰি থকাৰ পাছত যিটো নেকি অল কেটেগৰি বা নটিফিকেশ্যনটো এনেকৈ অফ কৰা এটা অপশ্যন পাব, সেই অপশ্যনটোত ক্লিক কৰি আপুনি যদি নটিফিকেশ্যনটো অফ কৰি দিয়ে তেনেহ'লে সেই যিটো এপ্লিকেশ্যনৰ পৰা নটিফিকেশ্যন আহি আছে সেই এপ্লিকেশ্যনটোৰ পৰা নটিফিকেশ্যন নহা হৈ যাব। তাৰপাছত আপোনালোকে আপোনাৰ যিটো ক্ৰম ব্ৰাউজাৰ আছে ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰিব। মই ইয়াতে মোবাইলত আপোনালোকক ইয়াতে স্ক্ৰীণত দেখাই আছোঁ। ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰাৰ পাছত ওপৰতে আপোনালোকে তিনিটা ডট পাব, তিনিটা ডটত ছেটিংছত যাব। ছেটিংছত যোৱাৰ পাছত এনেকৈ তললৈ যাব, তললৈ যোৱাৰ পাছত প্ৰথমতে পাব প্ৰাইভেচি বুলি। ইয়াতে আপুনি দুটা কাম কৰিব লগা আছে। প্ৰথমটো হৈছে ডু নট ট্ৰেক, তাৰমানে আপুনি যেতিয়া যিমানবোৰ ৱেবছাইট ভিজিট কৰি থাকে বা আপুনি যিবোৰ ৱেবছাইট চাই থাকে সেই ৱেবছাইটবোৰ কিছুমান এনেকুৱা ৱেবছাইট আছে যিবোৰে আপুনি কি কি বস্তু চাই আছে কি কি চাই আছে সেই সকলোবোৰ ট্ৰেক কৰি থাকে। যেতিয়া ট্ৰেক কৰি থাকে তাৰ ওপৰত ভিত্তি কৰি আপোনালোকে হয়তো বহুতেই পাইছে যে আপুনি কিবা এটা বস্তু এমেজন বা ক'ৰবাত আপুনি চাৰ্চ কৰিছে বা ইয়াতে ক্ৰমত কিবা এটা চাৰ্চ কৰাৰ লগে লগে সেই বস্তুটো আপুনি সকলোতে এড দেখিবলৈ লৈছে। তেনেকুৱা ধৰণৰ যিটো নেকি এক্টিভিটি হয় সেই এক্টিভিটিবোৰ যাতে বেলেগ ৱেবছাইটে যাতে ট্ৰেক কৰিব নোৱাৰে গতিকে আপুনি ইয়াতে প্ৰথমতে এই ডু নট ট্ৰেকটোত এনেকৈ এনাবল কৰি ল'ব। এনাবল কৰাৰ পাছত নেক্সট আপুনি এটা কাম কৰিব লাগিব, আপোনালোকে চাওক ক্লিয়াৰ ব্ৰাউজিং ডাটাত আপুনি যাব, তাৰপাছত বেচিকতে থাকিব। বেচিকত যোৱাৰ পিছত ওপৰতে টাইম ৰেঞ্জ বুলি এটা অপশ্যন পাব, সেই অপশ্যনটোত আপুনি অল টাইম ক্লিক কৰি ল'ব। অল টাইম ক্লিক কৰাৰ পাছত আপুনি যিটো কুকিজ এণ্ড চাইট ডাটা বুলি আছে সেইটো আপুনি এনেকৈ ক্লিয়াৰ ডাটা কৰি দিব। ক্লিয়াৰ ডাটা কৰাৰ পিছত কি হ'ব, আপুনি ইয়াত কুকিজটো কি হয়, কুকিজটো হৈছে এনেকুৱা এটা বস্তু, ছাপ'জ আপুনি কোনোবা এটা ৱেবছাইট ভিজিট কৰিছে বা কোনোবা এটা ৱেবছাইট আপুনি চাই আছে, চাই থাকোঁতে সেই ৱেবছাইটটোৱে আপোনাৰ মোবাইল ফোনটোত কুকিজটো ভৰাই দিয়ে আৰু সেই যিটো কুকিজ হয় সেই কুকিজটোৱে আপোনাৰ মোবাইল ফোনত যিহেতুকে ভৰি থাকে তাতে যিটো নেকি যিমানবোৰ আপুনি ৱেবছাইট চাই থাকিব সেই সকলোবোৰ ৱেবছাইটৰ কথাটো যিটো ৱেবছাইটে আপোনাৰ কুকিজটো ভৰাই দিছিলে সেই ৱেবছাইটটোলৈকে পঠাই থাকে। তেতিয়া কি হয়, ভৱিষ্যতে যেতিয়া আপুনি যিকোনো ৱেবছাইট ভিজিট কৰিব, ভিজিট কৰাৰ লগে লগে আপোনাক সেই এডবোৰ দেখায় যিবোৰ নেকি পাৰ্চনেলাইজেশ্যন এড বুলি কোৱা হয়, মানে কাষ্টমাইজেশ্যন এড, মানে এতিয়া যদি আপুনি যিকোনো এটা ৱেবছাইট যদি ভিজিট কৰে তাত যিবোৰ নেকি এড দেখায় সেইবোৰ আপোনাক যিবোৰ প্ৰয়োজনীয় যিবোৰ বস্তু হয় সেইবোৰে হয়। গতিকে আপোনালোকে প্ৰাইভেচিটো কৰাৰ পাছত নেক্সট যাব ছাইট ছেটিংছলৈ যাব। ছাইট ছেটিংছত যোৱাৰ পাছত ইয়াত আপুনি তিনিটা ছেটিংছ পাব, তাৰে প্ৰথম যিটো ছেটিংছ আছে সেইটো হৈছে নটিফিকেশ্যন। ইয়াত চাওক মই অলৰেডি ব্লক কৰি ৰাখিছিলোঁ, এতিয়া আপোনাৰ হয়তো এনেকুৱাকৈ নটিফিকেশ্যনটো এনাবল হৈ থাকিব। গতিকে আপুনি ইয়াতে চাব যে যিমানবোৰ ইয়াতে ৱেবছাইট থাকিব এলাউড যিবোৰ ৱেবছাইট আছে সেই সকলোবোৰ আপুনি নটিফিকেশ্যনটো ডিলিট কৰিব লাগিব। এটা এটাকৈ আপুনি ইয়াতে নটিফিকেশ্যনবিলাক এনেকৈ ডিলিট কৰিব। ডিলিট কৰাৰ পাছত ইয়াত যিটো নটিফিকেশ্যন এনাবল হৈ আছে সেই এনাবলটো আপুনি এনেকৈ
ডিজেবল কৰি দিব। নটিফিকেশ্যনটো ডিজেবল কৰাৰ পাছত গুগল ক্ৰমৰ ফালৰ পৰা বহুতো এনেকুৱা নটিফিকেশ্যন আপোনালৈ আহি থাকে, সেই নটিফিকেশ্যনখিনি ডিজেবল হ'ব। তাৰ পাছত কি কৰিব, আপোনালোকে তলত যাব, তলত যোৱাৰ পাছত পপ আপ এণ্ড ৰিডাইৰেক্টছ বুলি পাব, আৰু এই পপ আপ এণ্ড ৰিডাইৰেক্টছটো আপোনালোকৰ মোবাইলত এনেকৈ এনাবল হৈ থাকিব, সেইটো আপুনি এনেকৈ ডিজেবল কৰি দিব। ডিজেবল কৰি দিয়াৰ পাছত যিমানবোৰ পপ আপ এড আপোনাৰ মোবাইল ফোনত আহে, সেই পপ আপ এডবোৰ নহা হৈ যাব। তাৰপাছত আৰু এটা আটাইতকৈ গুৰুত্বপূৰ্ণ যিটো নেকি আপোনালোকক মই যিটো নেকি ছেটিংছ হয়, সেইটো হৈছে আপুনি ইয়াতে তলতে পাব এডছ বুলি এটা ছেটিং। এই ছেটিংছটো আপোনালোকৰ অফ হৈ আছে নাই আপোনালোকে সেইটো চাব, আৰু অফ হয় যদি আছে তেনেহ'লে সকলোবিলাক ঠিকেই আছে। আজি এই ভিডিঅ'টোত আপোনালোকক যিখিনি তথ্য জনালোঁ, হয়তো এইখিনিৰ পৰা আপোনালোকৰ নিশ্চয় সকলোৰে উপকাৰ হৈছে, আৰু যদি আপোনাৰ উপকাৰ হৈছে তেনেহ'লে এতিয়ালৈকে যদি আপুনি এই ভিডিঅ'টো লাইক কৰা নাই তেনেহ'লে এটা লাইক এটা কৰি দিব, আৰু আপোনাৰ সকলো বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি অলপ সহায় কৰি দিব, কাৰণ তেওঁলোকৰ মোবাইল ফোনতো হয়তো এনেকুৱা ধৰণৰ প্ৰব্লেম কিছুমান হৈ থাকে। অন্য এটা বেলেগ ভিডিঅ'ত আকৌ আমি লগ পাম। ধন্যবাদ, জয় অসম।